welcome to my YouTube channel. আখা কৰো আপোনালোক সকলো ভালেই আছে আৰু আজি সানডে হয় তো বতৰটো বহুত ভাল কৰিছে সেকাৰণে ভাবিছো অলপমান কৰবাত ফুৰি আহো ইমান খাস নহয় আৰু ইনি অলপমান ওলাই যাম ভাবিছো আৰু এতিয়া মৰ্নিং হৈ আছে অলপ আগত মই উঠি আহিছো তো ফ্ৰেছ হৈ মেলি ধুনীয়াকৈ ওলাই মেলি আৰু যাম ভাবিছো অলপ টাইম লাগিব আৰু আপোনালোকে ভিডিঅটো শেষলৈকে চাই থাকিব তো গাইজ ৰেডি হৈ গ'লোঁ আৰু মোৰ বেষ্ট ফ্ৰেণ্ডজনী আহি আছে যাম আৰু এতিয়া দেৰিয়ে হৈছে আৰু যাম আৰু অলপমান ফুৰিম আৰু কিবাকিবি খাম তো আপোনালোকে ভিডিঅ'টো চাই থাকক শেষলৈকে গাইজ আমি ঘৰৰ পৰা ওলাই আহিলোঁ আৰু এয়া চাওক শিৱসাগৰ টাউন পাই গ'লোঁ আৰু শিৱদৌলৰ কিনাৰে কিনাৰে আহি আছোঁ আৰু শিৱদৌলৰ কিনাৰতে আমাৰ শিৱসাগৰ কোৰ্টটো এইটো চাওক শিৱসাগৰ কোৰ্টটো আছে আৰু এইফালে শিৱসাগৰ পুখুৰী আৰু এতিয়া আমি গৈ আছোঁ আৰু শিৱসাগৰ মানে পুখুৰী পাৰৰ কিনাৰতে এখন মানে পাৰ্ক আছে সেই পাৰ্কখনলৈকে গৈ আছোঁ আপোনালোকে চাই থাকক ভিডিঅ'টো শিৱসাগৰ গেষ্ট হাউচ আমি য'ত ফুৰিব আহিছোঁ আৰু এইখন এখন পাৰ্ক হয় এই পাৰ্কখন শিৱসাগৰ পুখুৰী পাৰৰ কিনাৰতে আছে জাষ্ট আৰু এই পাৰ্কখনৰ নাম হৈছে আনন্দৰাম বৰুৱা উদ্যান সঁচাকৈয়ে বহুত ধুনীয়া পৰিৱেশ ইয়াত আৰু বাহিৰ ভাল লাগিছে পাৰ্কখনত আৰু এখন পাৰ্কলৈ মই আগতেও আহি আছোঁ মানে বহুত আগৰ পৰাই আহি থাকোঁ ইয়াত পাৰ্কখনত বহুত চাবলগীয়া বস্তু আছে আপোনালোকক দেখুৱাম ভালদৰে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক ডাঙৰ এটা ডাইনছৰ আছে দেখিবলৈ একদম ভয় লগা নিচিনা কিন্তু বহুত ডাঙৰকৈ বনাইছে এইটো Thank you.
বান্দৰ দেখিলোঁ, বাঘ দেখিলোঁ, আৰু এইফালে এইটো চাওক এটা সিংহও আছে। দুখন জোলনা হাতত লৈ আছে, কিউট লাগিছে কিন্তু দেখিব। ইয়ালৈ আহিলে কিন্তু এটা কথা ক'ব লাগিব যে চাইল্ডহুড দিনবোৰলৈ বহুত মনত পৰে, আৰু শিৱসাগৰ টাউনলৈ আহিলে প্ৰায়ে মই ইয়ালৈ আহোঁৱেই, কাৰণ ইয়াত টাইম স্পেণ্ড কৰি বহুত ভাল লাগে। আৰু এইটো চাওক কিমান ডাঙৰ এটা হাতী আছে, মই ওচৰৰ পৰা অলপ দেখাই দিছোঁ বাৰু, চাই থাকক। দেখাম বাৰু আপোনালোকক ইয়াত আছে ঘৰটোত। দেখিবলৈ বহুত কিউট, আৰু সুধিলোঁ ট্ৰেইনখন বেয়া হৈ আছে বুলি কৈছে, এতিয়া উঠিম বুলি ভাবিছিলোঁ কিন্তু উঠিব নোৱাৰোঁ, এতিয়া ভাল কৰি আছে এইখন, ভাল কৰিলেহে মানে চলাব, তো একো নাই, তো দেখাই দিছোঁ ট্ৰেইনখন। সৰুকৈ ৰেল লাইন বনাই দিছে আৰু গোটেই পাৰ্কখন এপাক ঘূৰাই, আৰু তাৰ কাৰণে লয় বাৰু এক্সট্ৰাকৈ পইচা দিব লাগে ট্ৰেইনখনত উঠিলে। এতিয়াতো বেয়া হৈ আছে ট্ৰেইনখন, চ' উঠিব নাপালোঁ বাৰু। বহুত ভাল লাগে, তো ইয়াতে অলপ ফুৰিলোঁ আৰু আজিও ভাল লাগিলে বহুত, তো এতিয়া ভাবিছোঁ অলপ কিবা কিবি খাই লওঁ। তো গাইজ আমি কিবা কিবি অলপ খাই ল'লোঁ আৰু এতিয়া আমি ঘৰলৈ যাবলৈ লৈছোঁ, আৰু বহুত টাইমো হ'ল, গধূলিয়ে হ'ব আৰু এতিয়া। তো আজিৰ ভিডিঅ'টো যদি ভাল লাগিলে তেন্তে লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, আৰু আপোনালোক সকলো সুস্থ থাকক আৰু সুৰক্ষিত থাকক। ধন্যবাদ, বাই বাই।